ভর বারিষার বিধ্বংসী বান, চকুর পলকতে সকলো থানবান, চৌদিশে অবর্ণনীয় পরিবেশ। অবস্থাত পড়ছিল আমি, মানে কেনেকে মানে এডজাস্ট করি, আমি কেনেকে বাচ্চাটুক বসাম, কেনেকে থাকিম, বহুত মানে ভকতে কান্দিছে রাতে, আর মা মোক কিবা খাব দিয়া, মা মোক ভোক লাগিছে, মোর দিবলগা একই নাই, তেতিয়া মই কি দিম তাক খাবার কারণে, একই নাই মোর। করোবাত যদি বানত উঠি গৈছে সপোনের ঘরখন, আন করোবাত আকো সাতদিনিয়া সন্তানক লৈ আশ্রয় শিবিরত মাতৃ হাহাকার। কিমান দিন হল? মাত্র সাতদিন। পানী হয়েছে, পানীর মাজতে হয়েছে। নাই খাদ্য, নাই বস্ত্র, অস্থায়ী শিবিরত ভোকে লঘুনে গর্ভবতী মহিলা। বহুত কষ্ট হয়েছে, নাই দিয়া, নাই দিয়া, একো পোৱা নাই। চিকিৎসা পাতি নাই পোৱা? ডক্টর আহিছে? নাই অহা, পোৱা নাই, নাই, ইয়াতে নাই, আমার আমাক চোৱা নাই। আৰু কোলাত সন্তানক লৈ সাহায্য বিচাৰি যোৰহাটত বানাক্রান্তই ঘেৰাও কৰিলে উপায়ুক্তৰ কাৰ্যালয়। গুৱাহাটীত দৃশ্যমান হল বানত বুৰজোৱা লক্ষ্মী নারায়ণৰ প্ৰতিমূৰ্তি। ভৰ বাৰিষাৰ ৰাজ্যত চৌদিশে কেৱল ধ্বংসস্তূপ, চকুৰ পলকতে সকলো ধাহি মুহিলিছে বলিয়া বানে। এই দৃশ্য কাজিরঙার বান বিভীষিকার ভয়ঙ্কর দৃশ্য। ঘরের মূধসেরে বইছে পানি, টিনের চালিত আশ্রয় দুই মাতৃপুত্রর। বিগত পাঁচটা দিনে অনাহারে অনিদ্রারে পানির মাজত আবদ্ধ হয়ে থাকা মাতৃপুত্রক উদ্ধার করিলে নিউজ লাইভর সাংবাদিকে। মাতৃপুত্র ইতিমধ্যে ঘরের ভিতর আবদ্ধ হয়ে আছিল, আর ইতিমধ্যে হাত নাওত আমি স্থানীয় রাইজর এজন লোকর সহযোগত আমি ইতিমধ্যে ভিতরের পর লই আইছো। আর বানাক্রান্তর আশ্রয় শিবিরর আন এক করুণ দৃশ্য, সাতদিনিয়া সন্তানক আশ্রয় শিবিরত রাখি বানর সৈতে যুঁজ পবিতরার সমীপর মালৌবাড়ির এগারী মাতৃর। বান বিভীষিকার মাজতে জন্ম পয়া সন্তানক লৈ সংগ্রাম মাতৃর। অন্য এটা পরিয়াল, এটি শিশু পরিয়াছে, বড় মরম লগা এটি সদ্যজাত দেখিলে পাইছে শিশু, এটি দেব শিশু। মঙ্গলদৈ আশ্রয় শিবিরত হাহাকার গর্ভবতী মহিলার। ১৬গৰাকীকৈ মহিলা থাকা আশ্রয় শিবিরত নাই পর্যাপ্ত খাদ্য ব্যবস্থা, নাই গর্ভবতী মহিলার চিকিৎসা ব্যবস্থা। বানত সরবরাহ হওয়া এই সকল মহিলা এতিয়া এমুঠি অন্ন, এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে কৰিবলগীয়া হৈছে হাহাকার। 2004 চনৰ পিছত দ্বিতীয়বাৰলৈ বানত পুৰিল মহাপুৰুষ মাধৱদেৱৰ বাসগৃহৰ সমুখৰ চোতাল। হাৰিজানৰ পানীয়ে বুৰালে সত্ৰৰ চোতাল। সত্ৰৰ কাষেৰে বৈ যোৱা হাৰিজান নৈৰ বাঢ়নি পানীত ডুব গ'ল ঐতিহাসিক বৰপেটা সত্ৰৰ মঠৰ চোতাল। পানীয়ে বাঢ়ি আছে, আগতকৈ অলপ বাঢ়িছে পানী, ৰাতি অলপ বৰষুণৰ পানী বেছি হৈছিলে, বৰষুণ পানী শুকাই গ'ল, সেইটো অলপ নদীৰ পানীটো আহি আছে। সেৱাৰ বস্তুখিনি, সেৱাৰ বস্তুখিনি ওপৰলৈ উঠাব লাগিব আৰু, যদি পানী সোমাই ওপৰলৈ উঠাই দিব লাগিব। ইফালে এইবাৰৰ বানত প্লাবিত হ'ল বহু ন ন অঞ্চল। 18 বছৰৰ পিছত ভয়াৱহ বানৰ কবলত গুৱাহাটী মহানগৰীৰ পশ্চিম প্ৰান্তৰ পলাশবাৰী চহৰ, ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীত দিশহাৰা গাঁওবাসী। আজি এই সৰু সৰু বাচ্চা কেইটা আপুনি দেখাই পাইছে, ৰাতি গোৱালপাৰা চিপাঝাৰতো বহু ন ন অঞ্চল বুৰ গল বাৰিষাৰ বানত। বানত গল ঘৰ বাৰী, বানত গল মাটি ভেটি, কিন্তু নিদ্ৰাৰত প্ৰশাসন, নিদ্ৰাৰত জনপ্ৰতিনিধি, সেয়েহে যোৰহাটৰ 20খন গাঁৱৰ ৰাইজৰ এনে উত্তাল প্ৰতিবাদ। সাহায্য বিচাৰি কোলাত সন্তানক লৈ যোৰহাটৰ উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও কৰিলে মালৌ পথাৰৰ বানাক্ৰান্ত ৰাইজে। বিশেষকৈ মঠাইটো বান্ধিব লাগে, আমাৰ আকৌ খোৱা বোৱাৰ কাৰণে এতিয়া চাউল আমাৰ ৰেচন পোৱা নাই, সেইবিলাক চাউল আকৌ ল'ৰা ছোৱালীৰ কাৰণে গাখীৰ চাখীৰ পৰা ধৰি একো পোৱা, একো নাই পোৱা। এখন টুলুঙা নাৱৰে ঘৰৰ পৰিয়াল আৰু লামলাকটবোৰ লৈ আশ্ৰয় শিবিৰলৈ বুলি ঢাপলি মেলা এই দৃশ্য জোনাইৰ।
চিয়াঙৰ বলিয়াবানে ঠিকনাবিহীন কৰি পেলাইছে একোটা পৰিয়ালক। এমুঠি অন্ন, অকণমান আশ্ৰয়ৰ সন্ধানত নাতি নাতিনীকেইটাক লগত লৈ নিৰাপদ স্থানলৈ গৈছে ককা আইতাই। এই পাছৰা দি আপোনাৰ বহুত মানুহৰ কষ্ট, টোপনি খতি, অহা যোৱা কৰিব নোৱাৰে, দলংবিলাক ভাঙি গ'ল, এক জেগাৰ মানুহে এক জেগাতে থাকিব লাগে, শিবিৰ পাতিছে, শিবিৰলৈ যাব নোৱাৰা হয়। তিহুনৈ মথাউৰি ছিঙি হুৰাহুৰে সোমাইছে পানী। তিহুৰ নিষ্খানাত মথাউৰি ছিগাৰ ফলত দক্ষিণ দিশৰ বহুকেইখন গাঁৱত হাহাকাৰ পৰিৱেশ। প্ৰবল সোঁতেৰে গাঁৱৰ মাজত প্ৰৱেশ কৰিছে বাঢ়নী পানী। এফালৰ পৰা খহাই গৈছে গঢ়া। মুঠৰ ওপৰত তিহু আৰু বজালীৰ প্ৰান্তে প্ৰান্তে কেৱল বান আৰু খহনীয়াৰ বিভীষিকা। পুথিমাৰী নৈৰ সংহাৰী ৰূপে এইদৰে টছ নছ কৰি পেলাইছিল কমলপুৰৰ আঠগাঁৱৰ শিক্ষক মাধৱ নাথৰ ঘৰখন। আৰু এয়া বুধবাৰৰ দৃশ্য। পুথিমাৰী নৈৰ সংহাৰ ৰোধ কৰিবলৈ ৰাইজ শৰণাপন্ন হ'ল নেদেখাজনৰ। নলবাৰী চহৰৰ গাতে লাগি থকা সৰিয়হতলীৰ দৃশ্য চাওক। কোবাল সুতক নেওচি এডাল ৰছীৰ সহায়ত পথ পাৰ হ'বলৈ লওঁতেই বানত উটি যোৱাৰ উপক্ৰম হ'ল এই কেইগৰাকী মহিলাৰ। এজনে আনজনৰ হাতত ধৰিহে কথমপি পাৰ হ'ল প্ৰচণ্ড সোঁতৰ মাজেৰে। ৰাজ্যৰ ঠায়ে ঠায়ে বহু জিলাত পানী কিছু পৰিমাণে কমিছে যদিও বিপদসীমাৰ ওপৰেৰে বৈ আছে বাৰিষাৰ ভয়ংকৰ ৰূপ লোৱা নৈ উপনৈসমূহে। ঠায়ে ঠায়ে এতিয়াও চলি আছে উদ্ধাৰ অভিযান। মুঠৰ ওপৰত বান বিভীষিকাত সম্পূৰ্ণৰূপে টছ নছ ৰাজ্যৰ 31খন জিলাৰ লক্ষ লক্ষ জনতা। হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমি বুৰ গ'ল বানত। ৰিপৰ্ট নিউজ লাইভ।